আমি যথাসাধ্য এই কার্যক্রমের কারণে আগবাইছো, যাতে যাতে আমি আপনার সকলকে সেবা আগবাই আমি আপনার গ্রহণ করছি। গুণবান পুত্র শ্রীমান বেদবত গোহাঁই দেব আমার কন্যা শ্রীমতী জ্যোতিকা গগৈ দেৱী বিবাহ দিবর কারণে আমন্ত্রণ করে আনা হয়েছে। সমাজে উচিত বিধানে বিবাহ কার্য সম্প্রদান করে দেন। আজি এই শুভ দিন শ্রী নন্দেশ্বর গগৈদেৱৰ গুণবতী কন্যা শ্রীমতী জ্যোতিকা গগৈদেৱী আমার পুত্র শ্রীমান বেদবত গোহাঁই দেৱলৈ বিয়া করাবলৈ বরযাত্রা করে আহিছো। সমাজ কন্যা দাদাই কন্যার সোহাতখন বড় সোহাত লগাই দিব মহান আপনার দান ক্ষুদ্র চিত্তে গ্রহণ করল বরাই আক কব কন্যা চাই হে আয়ুষ্মতি মই ধর্ম অর্থ কাম মুখ্য এই চতুর্বর্গ সাধনত তোমাক আরতি করিম। ভগবানে তোমাক মোর কারণে দান করেছে, আজির পরা তুমি মোর সহধর্মী। কন্যায় কব হে প্রিয়তম, নানাবিধ ফুলেরে এই পবিত্র মালাধারী আপনার নিমিত্তে গাঁথি আনি আপনার ডিঙিত পিঁধাই দিল। গায়কলে বৈজ্ঞানিক কর, গায়কলে আপনার সাক্ষী করে আজি এই আয়ুষ্মানক মই স্বামী স্বরূপে গ্রহণ করল। কন্যায় বরক সেবা জনাব বুদ্ধি বলে আয়ুষকালে উদ্ধার করবো বা বলে উদ্ধার করবো বিবাহ সম্পূর্ণ হয়, তারপর সপ্তপতি গমনের বিবাহ সম্পূর্ণ হয়। এটা আমার বিবাহ পদ্ধতি সম্প্রদানের পর ধরে মাল্য প্রদান সপ্তপতি গমন পানি গ্রহণ এনেকে তাৰমানে কেবাটাও আছে, গতিকে সেইখন বিবাহৰ আৰু পূর্ণতা হেৰি নাই বুলি মানে ভবাটো অলপ জটিল হ'ব। সদায় একেধরনের থাকে, গতিকে সেই ভাবটো আসলে আনি ভগবন্তৰ ডিঙিত থকা মালাধাৰ কেনেকুৱা হৈ থাকে আৰু আমাৰ মালাধাৰ কেনেকুৱা হৈ আছে তেনেকুৱা হৈ আছে বুলিয়ে সদায় ভাবিব লাগিব। আর মালাধার পিঁধাওতে কন্যায় কি বলে আর বরাই কি বলে কিন্তু কথাখিনি আসলে মনত থাকবে।
যদি মন নাথাকে তেতিয়া আসলে কোয়ার কোনো অর্থ নাথাকে। দীর্ঘায়ু হওয়া, প্রতিজ্ঞতা হওয়া, তেজস্বিনী হয়ে সুযোগ্য সন্তানের মাতৃ হওয়া, সুন্দরী শিল্পিনী সকলে সুতা কাটি তোমালৈ এই কাপড় বইছে আর তোমাক পিন্ধিবলে দিছে, সেই সকলের আদর্শে এনেদরে সুতা কাটি কাপড় বই তুমি নিজেও পিন্ধিবা আনকো পিন্ধাবা। ভগবানে আমার দুয়োরে হৃদয় একে করক, আমার শুভ মিলন মঙ্গলময় হও। তুমি উপজার পৰা মই যদি কোনো মনোকষ্ট দিছিল সেই সকলবিলাক ক্ষমা কৰিবা। চন্দ্ৰৰ মানত ৰোহিণী, নলৰ মানত দময়ন্তী, আৰু নাৰায়ণৰ মানত লক্ষ্মী, যেনে তুমিও যেন তোমাৰ স্বামীৰ মানত দীর্ঘকালে জিয়া থাকা বিষ্ণু স্বরূপ বৰ, হে বিষ্ণু স্বরূপ বর, আজি যথাসাধ্যীতিকা গগৈ দেবীক বিবাহৰ উপহাৰ স্বৰূপে আগবঢ়ালো, আপুনি শুদ্ধচিত্তে গ্ৰহণ কৰে যেন অকণমান আগবঢ়াই দিয়ে। আপুনি আগবঢ়োৱা দান শুদ্ধচিত্তে গ্ৰহণ কৰিলো। সেই মহান আপোনাৰ কন্যাদানৰ প্ৰতিদান স্বৰূপে এই সামান্য সাজপাৰ অৰ্পণ কৰিলো। নমো নমো নাৰায়ণ, নমো নমো নাৰায়ণ, প্ৰসন্ন হৰিক হৰি, প্ৰসন্ন হৰিক হৰি, হৰিক মায়াক নিৰ্জাল, আপোনাৰ মহিমাক আপুনি বিকট কৰি জীৱক কৰিও পৰিত্ৰাণ, জীৱক কৰিও পৰিত্ৰাণ। হে আয়ুষ্মান, আপোনাৰ দানো শুদ্ধচিত্তে গ্ৰহণ কৰিলো। কন্যাৰ সম্প্ৰদানত হোৱা অপৰাধ প্ৰভু ভগৱন্তই মৰিখন কৰক। মো বিষ্ণু কোটি কোটি গৌৰৱ অপৰাধনীতে কৰোময় দুৰাশয় সেই হৰিমুখ ডাকসেন মানি খেমি উপকৃপাময় খেমি উপকৃপাময় সেই আয়ুস্মতি তোমাৰ চকুত খং নাইকিয়া হওক, তুমি স্বামীৰ কল্যাণকামী হওক, তোমাৰ মন প্ৰফুল্ল হওক, শৰীৰৰ লাৱণ্য বৃদ্ধি পাওক, তুমি বীৰ প্ৰসৱিনী হোৱা, ভকত বৈষ্ণৱত তোমাৰ ভক্তি হওক, তোমাৰ প্ৰতিপালিত আৰু পৰিচাৰ্যাকাৰীসকলৰ আৰু পৰিয়ালবৰ্গৰ সকলোৰে মংগল হওক। কৃষ্ণ হৰি
তো
তোমার প্রথম খোজ আগবাও এটা কন্যা কব দেই আজির ধন ধান অঞ্জ ব্যঞ্জন আদি মূর অধীন হব সেই অর্থে মই প্রথম খোজ আগবাইছো কুমবইটো অকমান এটা প্রথম কি কলে কলে যে আমি আমার অন্ন নহয় আমি কেতিয়া জি আহিব নোৱাৰো প্রথম আমার কি বস্তু আছে অন্ন গতিকে সেই অন্ন লাভৰ লাভৰ কাৰণে কন্যাগৰাকীও চেষ্টা কৰিব লাগিব অকল পুৰুষে সেইখিনি কৰিব পাৰিব এইটো কথা নহয় দুই মিলে কৰিব লাগিব আৰু অন্ন গোটেই দায়িত্বখিনি আছে আইগৰাকীৰ ওচৰত ৰন্ধা বঢ়াৰ পৰা ধৰি সকলো গোটেই দায়িত্বখিনি আছে আইগৰাকীৰ ওপৰত এতিয়া সেইখিনি সেই সম্পৰ্কে বহুত বহল দৃষ্টিভংগী মানে কিছুমান কথা আছে সেইখিনি ক'বলৈ সময় নহয় এতিয়া যায় কি নহয় কইনাগৰাকীয়ে কি বুলি ক'লে আজিৰ পৰা ধন ধান অন্ন ব্যঞ্জন আদি মোৰ অধীন হ'ব গতিকে আগতে কি হৈছিলে ক'ব নোৱাৰো আজিৰ পৰা মই দায়িত্ব লৈছোঁ যে অন্ন ব্যঞ্জন আদি কোনো অপব্যৱহাৰ বা আমি যিখিনি অভক্ষ সেইখিনি আমি ভক্ষণ কৰিবলৈ নিদিওঁ অপব্যৱহাৰ কৰিবলৈ নিদিওঁ বা উপাৰ্জন আমি সৎ উপাৰ্জন সৎ উপাৰ্জনৰহে গ্ৰহণ কৰিম অসৎ উপাৰ্জনৰ গ্ৰহণ নকৰোঁ যেনেকৈ তাৰমানে বাল্মীকি ৰত্নাকৰ দস্যুৱে এই লোকৰ পৰা মানে ধন কাঢ়ি অনাৰখিনি নিজৰ পিতৃ মাতৃয়ে সেইখিনি তাৰ পাপৰ ভাগ নলওঁ হৈ গৈছিলে ঠিক এতিয়াও কথা হ'ল সেইটোৱে গতিকে অসৎভাৱে উপাৰ্জন কৰি আনিলে সেইখিনি গ্ৰহণ নকৰোঁ বুলি কৈছিল তাৰপিছত বৰে ক'ব বল লাভৰ কাৰণে পৰমেশ্বৰে যেন তোমাক দ্বিতীয় খোজ আগবঢ়াওক তেনেকৈ আপোনাৰ শৌৰ্য বীৰ্য বৃদ্ধিৰ কাৰণে মই দ্বিতীয় খোজ আগবঢ়াইছোঁ বাঁহৈটো কৰমনা কৰি বৰে ক'ব সম্পদ বৃদ্ধিৰ কাৰণে ঈশ্বৰে যেন তোমাক তৃতীয় খোজ আগবঢ়াওক কইনা সেই অৰ্থে মই তৃতীয় খোজ আগবঢ়াইছোঁ আগবঢ়াই দিব বৰে ক'ব সুখ বৃদ্ধিৰ কাৰণে ঈশ্বৰে যেন তোমাক চতুৰ্থ খোজ আগবঢ়াওক কইনাই ক'ব সেই মৰ্মে মই চতুৰ্থ খোজ আগবঢ়াইছোঁ বাঁহ ভৰিটো আগবঢ়াই দিব বৰে ক'ব পোহনীয়া গৰু ম আদি বৃদ্ধিৰ কাৰণে পৰমেশ্বৰে যেন তোমাক পঞ্চম খোজ আগবঢ়াওক কইনা সেই অৰ্থে মই পঞ্চম খোজ আগবঢ়াইছোঁ মোৰ ভৰিটো আগবঢ়াই দিব বৰে ক'ব ঋতুবিলাক সুখেৰে কটাবলৈ ঈশ্বৰে যেন তোমাক ষষ্ঠ খোজ আগবঢ়াওক পৰোপকাৰ ঈশ্বৰ সেৱা আদি সজ কামত তুমি সদায় মোৰ সহ সংগিনী হ'বা মই য'তেই থাকোঁ তুমিও তাতেই থাকিবা কইনা সেই অৰ্থে মই ষষ্ঠ খোজ আগবঢ়াইছোঁ বাঁহৰটো আগবঢ়াই দিব সেয়াই স্মৃতি তুমি মোৰ সৈতে সপ্তপদাগতা হোৱা তুমি মোৰ অনুৰক্তা হোৱা ঈশ্বৰে তোমাক মোৰ লগলৈ আনক ঈশ্বৰক সাক্ষী কৰি কৈছোঁ ঐশ্বৰিক বিধানেৰে আপুনি আজিৰ পৰা মোৰ স্বামী সেই অৰ্থে সপ্তম খোজ আগবঢ়াইছোঁ কুঁভৈটো আগুৱাই দিওঁ বিহু ভাগৱতলৈ চাই সেৱা যায় আজিৰ পৰা সেই হৃদয় মোৰ হওক
আৰু মোৰ যি হৃদয় আজিৰ পৰা তোমাৰ হওক, তুমি মোৰ সৎ বাক্য এক মনে পালন কৰিবা, মোৰ জীৱনৰ ব্ৰত পালনত সহায়কাৰিণী হবলৈ ভগৱন্তই তোমাক নিযুক্ত কৰক। আপুনি মোক লগত লৈ ঈশ্বৰৰ উপাসনা আদি ধৰ্ম কাৰ্য কৰোঁতে মই আপোনাৰ সহধৰ্মিনী হ'ম। জ্ঞাতি কুটুম্ব আৰু ভকত বৈষ্ণৱক সেৱা শুশ্ৰূষা আৰু গৰু আদি পালন কৰোঁতে মই আপোনাৰ সহধৰ্মিনী হ'ম। ধন ধান আদি অৰ্জন আৰু ব্যয় কাৰ্যটো মই আপোনাৰ সহধৰ্মিনী হ'ম। আপুনি নামঘৰ সজোৱা আদি লোকসেৱামূলক পবিত্ৰ কামত মোক সহধৰ্মিনী ৰূপে পাব। নিজ বা কৰ দেশত বাণিজ্য আদি কৰোঁতে মোক সদায় সহধৰ্মিনী ৰূপে পাব। ভগৱানক প্ৰাৰ্থনা কৰোঁ যাতে উপৰিউক্ত প্ৰতিজ্ঞা পালনত আমাক সততে সহায় কৰে। মই কওঁ তুমি এই অনুসাৰে সদায় মোৰ মনৰ অনুগামিনী হৈ থাকিবা, মোৰ উচিত শাক পচন মানি চলিবা আৰু পবিত্ৰতা হৈ থাকিবা। অভিমন্ত্ৰণা বৰে সমাজলৈ সাজু কৰিবলৈ ক'ব। সেই সুধিমণ্ডলী এই কন্যাটিয়ে অতি সুলক্ষিণী সৌভাগ্যৰ নিমিত্তে আপোনাসকলে এওঁক এষাৰী আশীৰ্বাদ দিয়ে যেন এই প্ৰাৰ্থনা। হরে হরে ঘৰৰ কৰক